কোনো মস্কায় কি খবর সকলোৰে, আশা কৰোঁ সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই গৈ আছোঁ এয়াৰপৰ্ট, কালি ৰাতি আমাৰ 3টা বাজিছে, কণ্টিনিউলি আমাৰ চাৰ অৱস্থা এনেকৈ হৈ গৈছে, বহুত বেছি অৱস্থা মোৰ বেয়া, কিন্তু উপায় নাই, নাজানো ব্লগটো কণ্টিনিউ কৰিব পাৰিম নে নোৱাৰোঁ, বাট ষ্টাৰ্ট কৰিছোঁ, লেটছ চি কি হয়। কাম যথেষ্ট দীপৰ কি চিটুৱেশ্যন চাগে আহি পালোহি পাই নেকি, অৱস্থাটোতো নাই, চকুটো দেখাই দে, তোৰ চকুটো দেখাই দে, তোৰ চকুটো খুব অৱস্থা একদম বনাবলে একদম নহয়, তাই আহি ওপৰ সুধিছে ঐ ৰিলচ বনাবিনে, সেই বুলি তই এয়াৰপৰ্ট আহি আহি পালোহি, অলপ চাহ তাহ খাই ল'লোঁ বাহিৰতে বহি, অলপ ফ্ৰেছ লাগিছে, চাহ তাহ খাই লৈ এতিয়া মই ৰেড বুল খাবলগীয়া হৈছে, নহ'লে মোৰ বডি একদম কাম কৰা নাই। তো এতিয়া তো মৰ্ণিং হৈ গ'লগৈ, এতিয়া আমি গৈ আছোঁ, মই ইমান ধুনীয়া ৰিলচ বনাম বুলি ভাবিছিলোঁ, নহ'লগৈ কথা পাতোঁতে পাতোঁতে পাহৰি দিলোঁ না, কথা পাতোঁতে আমাৰ জোন ৱানৰ বডিং কেতিয়া হ'ব সেইটোৱে গম নাপালোঁ, ইমান লেকচাৰ মাৰিছোঁ মানে, এতিয়া পঢ়ি লওঁগৈ। তো আমি আহি ডিব্ৰুগড় পালোঁ আৰু ইয়াৰে ৱেডাৰটো সঁচাকৈ বহুত বেছি ধুনীয়া হৈ আছে, গুৱাহাটীত ইমান বেছি গৰম আৰু ইয়াতে ঠাণ্ডা, ৱেডাৰটো বহুত ঠাণ্ডা। চ' এইটো এইটো মোক ৰুম, এইটো মোৰ ৰুম দিছে, খুব ধুনীয়া ৰুমটো, সঁচাকৈ বহুত ধুনীয়া ৰুম দিছে। ত' মই যিহেতু কালি ৰাতিপুৱা শোৱা নাই, শুবলৈ পোৱা নাই, ত' ভালেই লাগিছে, অকলে চিংগল ৰুম দিছে, এতিয়া মই শুই দিম ধুনীয়াকৈ, তাৰপিছত উঠি পিনে ওলাই যাম, ৰিহাৰ্চেল আছে আজি ইভিনিং, ষ্টেজ ৰিহাৰ্চেল, তাৰ আগতে কিবা এটা অৰ্ডাৰ দি মই খাই ল'ম। ৰুমটো খুব ধুনীয়াই লাগিছে, মই আপোনালোকক দেখুৱাইছোঁ আৰু এবাৰ ভালকৈ দেখুৱাই আছোঁ। ভাবিছিলোঁ যে খাই ল'ম, কিন্তু 12:30 পিছতে খাবলৈ পাৰিম, ত' সেইটো কাৰণে মই ভাবিলোঁ শুই লওঁ, যিহেতু মই ৰাতিখন শোৱা নাই, ত' শুই উঠি আপোনালোকৰ এয়া ভিউ, কিমান ধুনীয়া ভিউ। আৰু এতিয়া মই নুডলছ অৰ্ডাৰ দিছোঁ খাবলৈ, এতিয়া মই নুডলছ অৰ্ডাৰ দিছোঁ খাবলৈ, ভিউ চাই চাই খাম বুলি ভাবিছোঁ অলপমান, এক মিনিট, অ'কে। ত' পূৰা বাহিৰত ধুনীয়া ভিউ আৰু মই ভাবিছোঁ ভিউ চাই চাই খানাটো এনজয় কৰোঁ, আৰু সেইটো কাৰণে মই নুডলছ অৰ্ডাৰ দিছোঁ, ত' নুডলছ খাওঁ বুলি ভাবিছোঁ, খাব লাগিছে আৰু ন, সেইকাৰণে প্ৰায় এখন মেলি লৈছোঁ যাতে ধুনীয়াকৈ ভিউ চাই চাই খানাটো এনজয় কৰোঁ।
টেস্টি হয়। তোমাৰ খানাটো খাই লওঁ। ৰুমটোৰ ভিতৰতে অকলে অকলে মই বহুত বেছি ব'ৰ হৈ গৈছোঁ, কাৰণ মই যেতিয়া ঘৰতো থাকোঁ মোৰ পোৱালিকেইটা থাকে, মই সিহঁতৰ লগত লাগি থাকোঁ বা কিবা নহয় কিবা কাম কৰি থাকোঁ। কিন্তু এতিয়া মই অকলে অকলে এই ৰুমটোত মানে সঁচাকৈ মোৰ বহুত অশান্তি লাগিছে। মই ভাবিছোঁ নন্দিনী আৰু অসীম দা ওচৰৰ ৰুমটোত আছে, মই সিহঁতৰ ৰুমলৈকে যাওঁ, কি কৰিছে চাওঁগৈ, অলপ কামোৰ দি থৈ আহোঁ। মই ব্লগ এডিট কৰিলো। একো কাম হোৱা নাই, আমি আহি বেকাৰ বহি আছো, ইমান কি হয় নাজানো। আৰু কি হৈছে মানে আমি সদায় কাম কৰি থাকো ন, তো এনেকে ৰৈ গলে নহয়, এনেকুৱা লাগে কি কৰি আছো মানে বেকাৰ বহি আছো আমি মানে। আৰে খুব ধুনীয়া বতাহ মাৰি আছে, আমি দুটা অকমান ৱাক কৰিব আহিছো ৰাতি, ইভিনিং ৱাক, ইভিনিং ৱাক অলপ খোজ চোজ কাঢ়ি লওঁ। তাৰপিছত কি হয় চাওঁ, হোটেলখন দেখাইছো, ৰিহাৰ্চেল হয় নে নাই চাওঁ, নহ'লে হ'ব, নহ'লে আৰু শুই থাকিম আৰু ভাত পানী খাই। তো আমি এই ৰাতি কেইটা বাজিলে এতিয়া, চাৰে নটা বজাত আমি ৰিহাৰ্চেল যাবলৈ ওলাইছোঁ, উপায় নাই, এতিয়া মানুহে ডিনাৰ কৰি শুৱে আৰু আমি ৰিহাৰ্চেল যাম। আৰু আমি য'ত আছোঁ তাৰ পৰা ডেৰ ঘণ্টা ৰাস্তা, মানে আমি গৈ পাম ইলেভেনত, তাৰপিছত ৰিহাৰ্চেল কৰিম। মা আজিও ৰাতি শুম কেতিয়া, তো আমি মোৰ ৰুমটো য'ত আছিল তাৰ পৰা শ্বিফ্ট কৰি তাইৰ লগত দি দিলে, বেলেগ মানুহ আহি আছে বহুত, ভালে হ'ল, আমি আগৰ পৰা প্লেন কৰিছিলোঁ একেলগে থাকিম বুলি, আমি ভাবিয়ে আহিছোঁ যে আমি একেলগে থাকিম বুলি, সেইটোৱে হৈ গ'ল আৰু এতিয়া গৈ লওক, পোহৰ নাপাম। আৰু এয়া কালিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, ষ্টেজখন বনাই আছে, আৰু ষ্টেজখন সঁচাকৈয়ে খুব ধুনীয়াকৈ বনাইছে আৰু বহুত বেছি ডাঙৰ এৰিয়া, ইয়াতে বহুত মানুহ আহিব চাবলৈ, খুব ভাল লাগিছে আহি। আৰু ইমান ৰাতি এই 12টামান বজাতো মানুহবোৰে কাম কৰি আছে, গতিকে ভালেই লাগিছে আহি। বাকী চাওঁচোন ৰিহাৰ্চেল কৰিব পাৰোঁ নে নাই। লাইট দিয়াৰ পিছত ষ্টেজখন আৰু ভাল লাগিছে, এনেকুৱা লাগিছে কিবা এৱাৰ্ড ফাংচনৰ যেতিয়া শ্ব'জবিলাক হয় তেতিয়া এনেকুৱা ষ্টেজ বনাই ন, তেনেকুৱা লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাবচোন, মোৰ কিন্তু যথেষ্ট ভাল লাগিছে। ৰখি আছোঁ ষ্টেজ ৰিহাৰ্চেল হয় নে নহয় পিছত দেখা যাব, হয় নাই ষ্টেজ ৰিহাৰ্চেল হ'ল ন মোৰ ব্লগটো কমপ্লিট আজি। মানে কি হৈছে মেইন কথাটো, ষ্টেজখন মানে আপোনালোকক দেখুৱাইছোঁ বহুত বেলেগকৈ বেলেগ ধৰণে বনাইছে, গোটেই কমপ্লিট হোৱা নাই, সেইটো কাৰণে আমাক এতিয়ালৈকে ৰিহাৰ্চেল কৰিব দিয়া নাই, কাৰণ কমপ্লিট নহ'লে তেতিয়ালোকৰো দিগদাৰ হ'ব ৰাতিপুৱালৈকে যদি কমপ্লিট নহয়, সেইটো কাৰণে ৰখিবলগীয়া হৈছে, চাওঁচোন কি হয় কি নহয়। ৰিহাৰ্চেল এতিয়া অলপ দিগদাৰ হ'ব কৰিবলৈ, এইখন ষ্টেজ আহি পালোহি। তো মই ইয়াতেই থাকিম নে তাতে থাকিম, মই বহুত কনফিউজ হৈ গৈছোঁ, কাৰণ মই বহুত বেছি কনফিউজ। তো চাই লওঁ অলপ পিছত ডিনাৰ কৰাৰ পিছত, বহি লওঁ কথা কথা বতৰা, তাৰপিছত ফিল কৰিম যে মই ক'ত থাকিম, ক'ত শুম, অকলে শুম নে মই ট্ৰেইনত শুম। আৰু এতিয়া তাই ডিনাৰ অৰ্ডাৰ দিছিলে আৰু মোৰ ডিনাৰ অৰ্ডাৰ দিছিলে, মই দেখাই দি আছোঁ, কেইটামান মানুহৰ ফ্ৰাইড ৰাইচ দিছে, খাইলৈ ৰাতিপুৱা খুবেই বুজিছ, তাৰপিছত এয়া চিলি চিকেন, আমি মানে এইফালে বিৰিয়ানী, মই অলৰেডি অলপ খাইছোঁ, ইমান ইমান কোৱান্টিটি, বাপৰে, এজন মানুহৰ কাৰণে অৰ্ডাৰ দিলে চাৰিজন মানুহৰ খানা দি থৈ যায় পাই, বাপৰে। দিনীৰ মূৰ চুৰ গৰম উঠি আছে পুৰা, মানে বহুত কষ্ট হৈছে, তাৰপিছত ইয়ালৈ আহিলোঁ ৰাতি 9টা বজাত, আকৌ ষ্টেজ ৰিহাৰ্চেললৈ গৈছে, সেইটো সঁচাকৈ বহুত কষ্ট, ষ্টেজ ৰিহাৰ্চেল নকৰাকৈ আকৌ ঘূৰি আহিছোঁ, সেইকাৰণে বেছি মোৰ চুৰ গৰম উঠি গৈছে। আৰু আজি এটলিষ্ট কালি মোৰ ৰাতিপুৱা 5টা বজাত খুজিছোঁ, তো আজি এটলিষ্ট ঘৰত থাকিলে শুব পাৰিলোঁ এদিন, ইমান দিনৰ মোৰ ড্ৰেছটো পিন্ধিবলৈ নাই, আকৌ গুচি আহিলোঁ ইয়ালৈ, তো বহুত বেছি কষ্ট হৈছে। আৰু এতিয়া টাইম হৈছে, এতিয়া 1টা বাজিলে, তো ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ, আৰু বেছি দীঘল নহ'ল।
বাৰু কাইলৈ কি হয় দেখা যাব আপোনালোকে দেখা পাব আৰু আজি ভিডিঅ'টো সিমানতে সামৰণি মাৰোঁ।